কবিতাৰ শিৰোনাম কিমান ভাল পাওঁ আপোনাক, কথা সন্তোষ ফুকন তিনিচুকীয়া, আবৃত্তি চক্ৰপাণী পৰাশৰ। কিমান ভাল পাওঁ আপোনাক আপুনি হয়তো নাজানে, মোৰ প্ৰেমৰ মায়াবী অনুভৱ, মোৰ স্বৰ্গীয় ভাৱনা, মই অঘৰী প্ৰেমিক আপোনাৰ। আপোনাৰ প্ৰতিটো সময়ৰ সপোন সাঁচিব পৰাকৈ নিশাবোৰৰ লগৰী হ'ব খোজো, মৰমৰ মাজে ইজনে সিজনক সাৱতি এডাল বান্ধোনে এটা হৈ। আপুনি হয়তো নাজানে মোৰ সপোনবোৰ দেউকামুলি উৰি যায় আপোনাৰ কাষত, মৰমবোৰ ফুল হৈ ফুলে, নিয়ৰে দুবৰিক যেনেকৈ সাৱতে মোৰ কেঁচা কলিজাত মিঠা মিঠা সুৰ বাজে, আল ফুলে